সো আমি হোমষ্টেত চাহৰ জুতি লৈ আছিলোঁ দিনটো বহুত কষ্ট হ'ল কিন্তু দিনটো কি কষ্ট হ'ল একদিন সেইখিনি মই আপোনালোকক দেখুৱাই নাই চ' লেটছ কণ্টিনিউ কৰক মই আগতে সেইখিনি দেখাই লওঁ চ' এইটো হ'ল জাষ্ট পিছৰ এটা অংশ ছেম ষ্টাইলত ছেম মুমেণ্ট প্লিজ কাম বুজিলাছে লাইভ মানে লাইফটো এবাৰ চ' মানে সেকেন্ড বুকটো যে পাবলিছ কৰাৰ কথা আছে লাইফ হবে ড্ৰাইভাৰ 2 মানে লাইফ হবে ড্ৰাইভাৰ পাৰ্ট 1 পাৰ্ট অলৱেজ মানে এইটো মানে ভেৰি হৈ গ'ল পাব্লিছ হৈ গ'ল নেক্সট লাইফ হবে ড্ৰাইভাৰ পাৰ্ট 2 ইণ্ডিয়াত মানে পাব্লিছ মই কৰিম ইটছ কামিং সুন এণ্ড জুবিন গাৰ্গৰ ভাষাত মানে আমিবিলাক অকণমান মজা মানুহটো এনজয় কৰি ভাল পাওঁ 3 ইয়াৰ্ছ বেক ছেইম টাইমত ছেইম আহিছোঁ আগৰ ভিডিঅ'টো যে চাই দাড়ি আছিল এবাৰ দাড়ি নাই অকণ এজ হৈছে আগতকৈ বাট দ্য মুমেণ্ট ইজ ভেৰি চিল এতিয়া আমি অলমষ্ট চেৰাপুঞ্জীত সোমাইছোঁ চেৰাপুঞ্জীৰ মজা লৈ আছোঁ বহুত দিনৰ মূৰত আহিছোঁ চেৰাপুঞ্জী হা যিটো ভিউ ইজ ফেণ্টাষ্টিক আজি মানে ৰ'দ ওলাইছে ৰ'দ ওলোৱাৰ কাৰণে মজা লাগিছে মোৰ লগত ভিডিঅ' আছে ভিউটো ভাল ভিউ ইজ গুড এইফালে আমি এই আৰু এটা এনেকুৱা মুছনৰ এটা গান মনত পৰে আৰু চ' বিফোৰ 3 ইয়াৰ্ছ আগো এনেকৈ আহি পেলাই এনজয় কৰিছিলোঁ এগেইন আফটাৰ 3 ইয়াৰ্ছ এগেইন বেক টু ছেইম প্লেচ টিপা এৰে পিছৰ টাইম যেতিয়া আহিম বিয়া বাৰু কৰাই পেলাই আহিব লাগিব তাৰপিছত আহি থাকিম যেতিয়ালৈকে বুঢ়া হওঁ দেন ফেচেছ উইল বি চেঞ্জড পামনে মই ঘূৰাই আকৌ এবাৰ জীৱনৰ এইটোৱে মানুহে এবাৰ লাইফ পায় আৰু সেই বস্তুটো ইউজ ইট প্ৰপাৰলি চ' মই ইয়াৰে পৰা যদি তলত পৰোঁ বাচি নাহোঁ চ' ডোণ্ট ট্ৰাই হা জুবিন গাৰ্গৰ ষ্টাইলত চ' ইন জুবিন গাৰ্গ ষ্টাইল চ' এইটো মানে অনলি 0.1% মানুহে কৰে এণ্ড ডেটছ মি এণ্ড মোৰ পিছপিনে মই বহি দিছোঁ বিশ্ব এতিয়া উঠি দিল নোহোৱা হৈ যায় আমি একদম চেৰাপুঞ্জী আহি মজা কৰি আছোঁ ইটছ গুড এই মেমৰিবিলাক যেতিয়া আপোনাৰ এজ হ'ব ডেট টাইম চালে ভাল লাগে এণ্ড ইয়াতে বিশ্বই ওজত ফটো উঠি আছে মই বহি দিওঁ দেন এংগুল উড বি এডজাষ্টেড এণ্ড ফটো উঠাই থকা মানুহটো বিদুল মই আহি আছোঁ কেমেৰা মই উঠি দিলোঁ বঢ়িয়া ফটো মাৰা চব মাৰি থাকা খালি জীৱনটো মাৰিতে যাব কিন্তু দেই কি কোৱা য়েছ জীৱন ইজ অলৱেজ ফৰ মাৰি বিশ্বৰ মানে হি ইজ লাইক ভেৰি মানে স্কেয়াৰ্ড মানে হোমষ্টে পাবনে মই কৈছোঁ চিল মই য'ত আহোঁ তাতে কিবা হ'বই লাগিব নহ'লে গাড়ীত ঘূমাম নহ'লে ৰাস্তাত ঘূমাম আৰু ইয়াৰ পৰা ৰাস্তাত জাপ মাৰি দিয়াৰ পিছত তুমি পাবা হাদ্দিবিলাক পাই যাবা আৰু মৃত্যুটো সুন্দৰ হ'ব বুলি মই জানো আৰু ৱেইট Close till I get up. Time is barely on our side. I don't wanna waste what's left. আমি পাহাৰীয়া মানুহ আমি সাগৰ ভাল পাওঁ আমি পাহাৰ ভাল পাওঁ আমি মেগী ভাল পাওঁ আমি জুবিন দাক ভাল পাওঁ আমাৰ ডেষ্টিনেশ্যনছটো আছিলে মৌচিংলাং ইকো ৰিজৰ্ট মই তাত যাম সাঁতুৰিম মই যেনেকৈ পাৰ্ট 1 ভিডিঅ'টোত কৈছিলোঁ কিন্তু ৰাস্তাটো দেখি পেলাই বুকুত ঢাপিং কৰি আছিলে ইমান মানে ভয়ংকৰ ৰাস্তা এইটো চাওকচোন আপোনালোকে নিজে জাজ কৰক ইমান ভয় লগা ৰাস্তা এটা কথা নাই ন জাষ্টেড এৰিয়াৰ মাজেৰে গৈ আছোঁ ইটছ ভেৰি ৰিক্সি মানে ইয়াত মই যিটো জেগা মানে ডেষ্টিনেশ্যনছ অলৱেজ ইউজ টু চে ডেট
difficult roads leads to the beautiful destinations. Like a horror movie, we will shoot. মানে horror movie জানো shoot কৰি আছো এনেকুৱা আহি আছে মৌচিংলা ইকো ৰিজৰ্ট টেনচন হৈ গৈছিলে আমাৰ ভয়ংকৰ জেগা হয় হে নাহিব কোনেও কিন্তু এনেকুৱা ধৰণৰ মানে দুখ আৰ্হিক জাৰ্ণি বৰষুণত এভইড হয়নে লেণ্ডশ্লাইড বহুত হৈ আছে আৰু ভয়ংকৰ ৰাস্তা কি ক'ম আৰু যিমানে ভিতৰত সোমাব সিমানে বুকুখন কঁপি উঠিব ডেটছ অল কেই কিলোমিটাৰ আছে এইটো 1 less than 1 মই দেখা পাইছো না মানে টাইমিংটো কম আছিল আহি পালোঁ ৱাছ কৰি ল'লোঁ ভিডিঅ'ত আছে এতিয়া মজাকৈ ইকো ৰিজৰ্টত মই সাঁতুৰিম হেভি মজা ভিউ what a view আছে আছে এতিয়া জাষ্ট এটাই কথা কওঁ মই এতিয়া সাঁতুৰিম আৰু একদম বিন্দাছ পূৰা মজাকৈ সাঁতুৰিম ইটছ এ ইকো ৰিজৰ্ট মানে অলৱেজ ইউজ টু চে ডেট না ডিফিকাল্ট ৰুটছ লিডছ টু বিউটিফুল ডেষ্টিনেশ্যনছ আৰু এইটো মৌচিংলাং ইকো ৰিজৰ্ট পিছে এটা দুখ টাইমটো কম মই এটা চান্স ল'লোঁ তো সাঁতুৰিব গৈ আছোঁ মই এণ্ড টুপি চুপি পিন্ধি লৈছোঁ পাৰফৰ্মেঞ্চটো চাওক কেনে হয় লাহে লাহে Bro, what's up, man? বঢ়িয়া মোৰ বেয়া লাগিল মই ফিল্মটো কিবা কাৰণত মানে আমাৰ গৰ্বৰ হৈ গ'ল বাট হাফ এন আৱাৰ্ছ মই পাই গ'লোঁ সাঁতুৰি ভাল পাওঁ বাহ তলত যাব পৰা ব্যৱস্থা আছে নেকি কিবা এটা ডিফিকাল্ট ৰুলছ অলৱেজ leads to a beautiful destination ekdom moza ekdom এটা খাতারনাক রুট হয় ওটা মৌচিমলাং ইকো ৰিজৰ্ট ফাইনেলি আহি পালোঁ মজা একদম মজা ভিউ মই দেখাই আছোঁ ভিউটো এইটো চাওক ইটছ এ গুড ভিউ গতিকে আহিব লাগে and it's awesome and it was my best you know jiman trip korisu তাৰ ভিতৰত best trip and ধুনীয়া একদম but routes is very difficult and it's like মজা আৰু এটা it's a good things I'll show you that এইটো side দেখাই দিওঁ এতিয়া how's it It's a good place. কিমান কিলোমিটাৰ ওপৰত উঠি আহিছোঁ কিমান I don't know but it's an awesome place in the Cherrapunji. It was my dream and then I came here. দাদাকো লগ পাই গ'লোঁ শিৱসাগৰ দাদাৰ ঘৰ হেল্ল' আপোনাৰ ঘৰ মোৰ ঘৰ নলবাৰীত ন ষ্টে কৰিবলৈ হেভি এমাউণ্ট এটা লাগে ইটছ অলমষ্ট 12,000
12,000 for 2 persons. So 2 persons can be stay here in 12,000 rupees. What? ইহঁতে ফটো তুলিব গ'ল চ' মই অকলে অকলে ভিডিঅ' কৰিব লগা হৈ আছে ইটছ গুড গতিকে সাঁতুৰি আছে ইয়াতে ইটছ ভেৰি কষ্টলি বাট ইটছ অ'কে চুইমিং পুলৰ কাৰণে বহুত কষ্টলি নহয় বাট 12,000 টকা থাকিব নোৱাৰিব ইয়াতে দ্য থিং ইজ ভিউ ইজ অছাম চ' এইটো চব সেইটো তলৰ ভিউ ইটছ এন প্লেচ এণ্ড মই সদায় ডিফিকাল্ট প্লেচবোৰ ফাইণ্ড আউট কৰোঁ এণ্ড আই ফিল লাইক অছাম টুডে আই ফিল লাইক গুড এনেকুৱা লাগে শান্তিৰ জেগা আপোনালোকে আহিব জেগাটো ধুনীয়া জেগা মই একেলগে সাঁতুৰিলোঁ মই জুবিনদাৰ যিটো মৃত্যু হৈছিলে সেইটো মই নেক্সট ভিডিঅ'টোত ভালদৰে এক্সপ্লেনেশ্যনছ কৰিম কিন্তু মই যিটো ফিল কৰিছিলোঁ ইটছ নট এন ইজি টাস্ক 2 ঘণ্টা আপুনি যদি সাঁতুৰিব জানে যদি সাঁতুৰে মোৰ ব্ৰিথিং প্ৰব্লেম আহি গৈছিলে চ' এনেকুৱা এটা মুমেণ্ট আহিছিলে য'ত মানে মোৰ উশাহটো ল'ব পৰা নাছিলোঁ মানে লৈছোঁ যদিও 10%. চ' তেনেকুৱা চিটুৱেশ্যনত মোৰ জুবিনদাৰ সেই মৃত্যুটোৰ কথা মনত পৰিছে যিয়ে নহওক গোটেইখিনি কি ফিল কৰিছিলোঁ চ' এট দ্য লাষ্ট মমেণ্ট আই উইল এক্সপ্লেইন ইট ইন মাই নেক্সট ভিডিঅ' জুবিনদাৰ কেনেকৈ মৃত্যু হৈছিল চ' এইটো মই ফিল কৰিব পাৰিছোঁ এয়া আমি মাংস দিবলৈ প্ৰিপাৰেশ্যনছ কৰি আছোঁ ফগি এণ্ড ৰেইনি চেৰাপুঞ্জীত মজাকৈ মাংস বনাই আছোঁ নেক্সট ভিডিঅ'